এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছো এটা ব্ৰেকিং নিউজ। বৰপথাৰত অৰুণাচলী হুৰাভৰ্তি এখন 709 ট্ৰাক জব্দ কৰা হৈছে। মেৰাপানীৰ পৰা সৰুপথাৰ হৈ নাগালেণ্ডলৈ হুৰা সৰবৰাহ কৰোঁতে গেলাবিলত আৰক্ষীয়ে জব্দ কৰে হুৰাভৰ্তি ট্ৰাকখন। 709 ট্ৰাকখনৰ নম্বৰ হৈছে AS12E7471। পুৱতি নিশা বৰপথাৰ থানাৰ আৰক্ষী বিষয়া জোচেফ কেভমৰ নেতৃত্বত জব্দ হয় হুৰাখিনি। ট্ৰাকৰ গোপন চেম্বাৰত প্ৰায় 70 কাৰ্টন হুৰা কঢ়িয়াই আনিছিল। আমি পুনৰবাৰ জনাইছোঁ অসম টুডে দৰ্শকসকলক, বৰপথাৰত অৰুণাচলী হুৰাভৰ্তি এখন 709 ট্ৰাক জব্দ কৰা হৈছে। মেৰাপানীৰ পৰা সৰুপথাৰ হৈ নাগালেণ্ডলৈ হুৰা সৰবৰাহ কৰোঁতেই গেলাবিলত আৰক্ষীয়ে জব্দ কৰে হুৰাভৰ্তি ট্ৰাকখন। আৰু 709 ট্ৰাকখনৰ নম্বৰ হৈছে AS12E7471। পুৱতি নিশা বৰপথাৰ থানাৰ আৰক্ষী বিষয়া জোচেফ কেভমৰ নেতৃত্বত জব্দ কৰে হুৰাখিনি। আৰু ট্ৰাকৰ গোপন চেম্বাৰত প্ৰায় 70 কাৰ্টন হুৰা কঢ়িয়াই আনিছিল। কথা সমগ্ৰ ভাৰতবৰ্ষতে লকডাউন হৈ আছে। সেই লকডাউনৰ অৱস্থাত ধনশ্ৰী মহকুমা কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আচলতে বিভিন্ন সময়ত বহুত ধৰণৰ আচলতে অসামাজিক কাম লিপ্ত হৈ থাকে। যোৱাকালি বৰপথাৰ আৰক্ষী থানাৰ ভাৰতীয় আৰক্ষীৰ নেতৃত্বত এখন বেআইনী আচলতে সুৰা কঢ়িওৱা আচলতে ট্ৰাক আচলতে জব্দ কৰিবলৈ সক্ষম হৈছে। তাৰ কাৰণে আচলতে আমি পোনপ্ৰথমে বৰপথাৰ আৰক্ষীৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াকে প্ৰমুখ কৰি ইয়াৰ সমূহ আচলতে পুলিচ কৰ্মচাৰীক আমি পুলিচ কৰ্মীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু প্ৰথম প্ৰশ্ন এটাই আচলতে আমাৰ মাজত আচলতে সৃষ্টি হয় যে মেৰাপানীৰ পৰা লকডাউনৰ অৱস্থাত বিশেষকৈ সন্ধিয়া যেতিয়া কাৰ্ফিউ চলি থকাৰ অৱস্থাত এখন গাড়ী মেৰাপানীৰ পৰা ধনশ্ৰী মহকুমাত প্ৰৱেশ কৰিবলৈ পালে কেনেকৈ, এই কথাটো আচলতে এটা ডাঙৰ প্ৰশ্ন। আৰু দ্বিতীয় কথা কি হ'ল, বহু দিন ধৰি আচলতে ধনশ্ৰী মহকুমাক আচলতে এটা কৰিডৰ হিচাপে ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ অসামাজিক কাম লিপ্ত হৈ থাকে। আৰু এটা কথা আমি ক'ব লাগিব যে বিভিন্ন সময়ত আচলতে চুঙাজান অঞ্চলতে হওক বা নাওজান অঞ্চলতে হওক বিভিন্ন সময়ত আচলতে এই বেআইনী যিসমূহ সুৰা কঢ়িওৱা গাড়ী আচলতে আৰক্ষীয়ে আটক কৰে যদিও পৰৱৰ্তী সময়ত কিন্তু এই গাড়ীসমূহ মুকলি কৰি দিয়াৰ আৰু আচলতে অভিযোগ উত্থাপন হৈ থাকে। গতিকে এই গোটেই সমগ্ৰ প্ৰক্ৰিয়াত আচলতে কেনেধৰণৰ ব্যক্তি জড়িত হৈ থাকিব পাৰিব লাগে তেনেধৰণৰ কিছুমান কথা আচলতে কিন্তু ৰাইজৰ সন্দেহৰ অৱতাৰত হৈ থাকে। আৰু বিশেষকৈ মহকুমা আৰক্ষী প্ৰশাসনে এই সমগ্ৰ বিষয়কেইটাত কিন্তু আচলতে অতি শক্তিশালীভাৱে পদক্ষেপ গ্ৰহণ কৰি কিন্তু এই অসামাজিক কাম কাজসমূহ কিন্তু আচলতে বন্ধ কৰিবৰ কাৰণে বা ইয়াৰ চলাচল বন্ধ কৰিবৰ কাৰণে কিন্তু পদক্ষেপ গ্ৰহণ কৰাটো আচলতে অতি প্ৰয়োজনীয়। অতি খুব কম দিনৰ ভিতৰত আচলতে এনেধৰণৰ অসামাজিক যিসমূহ কাম কাজ আছে সেইখিনি পূৰণ কৰাটো প্ৰয়োজন। আৰু এটা কথা এইখিনিতে উল্লেখ কৰিব লাগিব যে ধনশ্ৰী মহকুমাৰ নিৰ্দিষ্ট এটা ৰাস্তা নাই, ইয়াত বিভিন্ন ধৰণৰ আচলতে বাইলেন আছে। এই বাইলেনসমূহতো কিন্তু আৰক্ষী মোতায়েন কৰাটো প্ৰয়োজন আছে। এই বাইলেনসমূহে আচলতে সৰকি আচলতে অৰুণাচলৰ পৰা কঢ়িওৱা সুৰাই হওক বা আপোনাৰ ড্ৰাগছেই হওক বা আপোনাৰ ভাঙেই হওক, এনেধৰণৰ বস্তু আচলতে নাগালেণ্ডলৈ যোৱাৰ কথা কিন্তু ৰাইজৰ মুখত থাকে বা বিভিন্ন সংবাদ মাধ্যমতো এই কথাটো প্ৰকাশ পায়। গতিকে এই কথাটো আমি অতি সোনকালে মহকুমা প্ৰশাসনক কৰায়ত্ব কৰি আচলতে এই গোটেই প্ৰক্ৰিয়াটোক আচলতে বন্ধ কৰিবৰ কাৰণে আমি মহকুমা ছাত্ৰ সন্থাৰ ফালৰ পৰা কিন্তু আমি অনুৰোধৰ লগতে আমি প্ৰত্যাহ্বান জনাইছোঁ। বৰপথাৰৰ পৰা হেমন্ত মহন্তৰ ৰিপৰ্ট, অসম টুডে।